নমস্কাৰ জেআইজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ ONGCত খালী হোৱা প্ৰায় 2500 এপ্ৰেণ্টিছ পদৰ সম্পৰ্কত। এই পদসমূহৰ বাবে বিশেষকৈ মেট্ৰিক পাছৰ পৰা হায়াৰ ছেকেণ্ডেৰী ডিগ্ৰী পাছ সকলোৱে এপ্লাই কৰিব পাৰিব। পদসমূহ কি আৰু কেনেকৈ আবেদন কৰিব, লাষ্ট ডেট কেতিয়া, সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। তেল আৰু প্ৰাকৃতিক গেছ নিগমত খালী হোৱা এপ্ৰেণ্টিছৰ 2500 পদৰ বাবে ইতিমধ্যে অনলাইন আৰম্ভ হৈছে আৰু লাষ্ট ডেট হ'ব 20/9/2023। নাম্বাৰ অফ পোষ্ট 2500। সেক্টৰ ৱাইজ ভেকেঞ্চি বিভিন্ন ধৰণৰ হয়। নৰ্দাৰ্ণ সেক্টৰৰ বাবে আছে 159, মুম্বাই সেক্টৰৰ বাবে 436, ইষ্টাৰ্ণ সেক্টৰৰ বাবে 593, সাউদাৰ্ণ সেক্টৰৰ বাবে 378, ৱেষ্টাৰ্ণ সেক্টৰৰ বাবে 732 আৰু চেণ্ট্ৰেল সেক্টৰৰ বাবে 202। ভেকেঞ্চি ইন আসাম। আসামত কিমান ভেকেঞ্চি আছে চাওক। ৱৰ্ক চেণ্টাৰ হ'ল যোৰহাটত আছে 132, শিলচৰত 71, নাজিৰা শিৱসাগৰত আছে 390, টোটেল হ'ল 593। অৰ্থাৎ অসমত 593টা পোষ্ট আছে। ইলিজিবিলিটি ক্ৰাইটেৰিয়াখিনি চাওক। এজ লিমিট হ'ল 18 পৰা 24 বছৰৰ ভিতৰত হ'লে অনলাইন কৰিব পাৰিব। কেটেগৰী ৱাইজ এজ ৰিলেক্সেশ্যন থাকিব। SC ST বাবে 5 বছৰ, OBCৰ বাবে 3 বছৰ, PWBDৰ বাবে 10 বছৰ, PWBD OBC NCLৰ বাবে 13 বছৰ আৰু PWBD SC ST বাবে 15 বছৰ। এডুকেশ্যনেল কোৱালিফিকেশ্যন চাওক। ট্ৰেড লাইব্ৰেৰী এছিষ্টেণ্ট কোৱালিফিকেশ্যন থাকিব লাগিব 10th আৰু কেবিন ৰুম এটেণ্ডেণ্টৰ পাছ হ'ব লাগিব 10th আৰু মেডিকেল ডেচাৰৰ কোৱালিফিকেশ্যন হ'ল 10th, হাউচকিপাৰ কৰ্পৰেট 10, অফিচ এছিষ্টেণ্ট 10, মেকানিক অটো ইলেক্ট্ৰনিক্স ITI মেকানিকেল ইলেক্ট্ৰনিক্স। নেক্সট হ'ল কম্পিউটাৰ অপাৰেটৰ এণ্ড প্ৰগ্ৰেমিং এছিষ্টেণ্ট কপা ITI ইন কপা, ড্ৰাফ্টমেন চিভিলৰ ITI ইন ড্ৰাফ্টমেন আৰু ইলেক্ট্ৰিচিয়ানৰ ITI ইন ইলেক্ট্ৰিচিয়ান, ইলেক্ট্ৰনিক্স মেকানিকৰ ITI ইন ইলেক্ট্ৰিক্স, ফিটাৰৰ ITI ইন ফিটাৰ আৰু ইনফৰমেশ্যন এণ্ড কমিউনিকেশ্যন টেকন'লজি ছিষ্টেম মেইনটেনেন্সৰ ITI ইন ইনফৰমেশ্যন টেকন'লজি, ইনষ্ট্ৰুমেণ্ট মেকানিক ITI ইন ইনষ্ট্ৰুমেণ্ট মেকানিক, ফায়াৰ ছেফটি টেকনিচিয়ান অইল এণ্ড গেছ ITI ইন ফায়াৰ, মেকানিষ্টৰ আছে ITI ইন মেকানিষ্ট আৰু মেকানিক অটোমোবাইল এডভান্স ডিজেল ইঞ্জিন ITI ইন ডিজেল ইঞ্জিন, মেকানিক মটৰ ভেহিকল ITI ইন মেকানিকেল, মেকানিক ডিজেল ITI ইন ডিজেল, মেডিকেল লেবৰেটৰী টেকনিচিয়ান কাৰ্ডিঅ'লজি এণ্ড চাইক'লজি ITI ইন মেডিকেল টেকনিচিয়ান চাইক'লজি। নেক্সট আহিলে মেডিকেল লেবৰেটৰী টেকনিচিয়ান পেথলজি ITI ইন মেডিকেল টেকনিচিয়ান। নেক্সট আহিলে মেডিকেল লেবৰেটৰী টেকনিচিয়ান ৰেডিঅ'লজি ITI ইন মেডিকেল টেকনিচিয়ান। নেক্সট আহিলে ৰেফ্ৰিজাৰেটৰ এণ্ড এয়াৰ কণ্ডিশ্যনিং মেকানিক ট্ৰেড চাৰ্টিফিকেট ৰেফ্ৰিজাৰেশ্যন এণ্ড এয়াৰ কণ্ডিশ্যনাৰ। নেক্সট ষ্টেনোগ্ৰাফাৰ ইংলিছ ITI ইন ষ্টেনোগ্ৰাফাৰ। তাৰপিছতে আহিলে ছাৰ্ভেয়ৰ ITI ইন ছাৰ্ভেয়ৰ। নেক্সট আহিলে ইণ্ডাষ্ট্ৰিয়েল ৱেল্ডাৰ অইল এণ্ড গেছ ITI ইন ট্ৰেড ৱেল্ডাৰ। নেক্সট এক্সিকিউটিভ HR BBA ডিগ্ৰী। নেক্সট একাউণ্ট এক্সিকিউটিভ বেচেলৰ ডিগ্ৰী ইন কমাৰ্চ। নেক্সট আহিলে লেবৰেটৰী এছিষ্টেণ্ট কেমিকেল প্লেণ্ট BSc কেমেষ্ট্ৰি, ডাটা এণ্ট্ৰি অপাৰেটৰ গ্ৰেজুৱেট, ছেক্ৰেটৰিয়েল এছিষ্টেণ্ট গ্ৰেজুৱেট। নেক্সট ষ্ট'ৰ কিপাৰ গ্ৰেজুৱেট, চিভিল এক্সিকিউটিভ ডিপ্ল'মা ইন ITI ডিচিপ্লিনছ। নেক্সট আহিলে কম্পিউটাৰ ছায়েন্স এক্সিকিউটিভ ডিপ্ল'মা ইন টেকন'লজি। নেক্সট আহিলে ENT এক্সিকিউটিভ ডিপ্ল'মা ইন টেকন'লজি ডিচিপ্লিন। নেক্সট আহিলে ইলেক্ট্ৰিকেল এক্সিকিউটিভ ডিপ্ল'মা ইন ইলেক্ট্ৰিকেল ডিচিপ্লিনছ। আহিলে ইনষ্ট্ৰুমেণ্টেশ্যন এক্সিকিউটিভ ডিপ্ল'মা ইন ইনষ্ট্ৰুমেণ্টেশ্যন ডিচিপ্লিন, মেকানিকেল এক্সিকিউটিভ ডিপ্ল'মা ইন মেকানিকেল ডিচিপ্লিনছ, ফায়াৰ ছেফটি এক্সিকিউটিভ ডিপ্ল'মা ইন ফায়াৰ, পেট্ৰলিয়াম এক্সিকিউটিভ গ্ৰেজুৱেট। কেণ্ডিডেট চুজ এণ্ড কেন এপ্লাই ফৰ ওৱান ট্ৰেড এট ওৱান ৱৰ্ক চেণ্টাৰ লোকেশ্যন অনলি। ষ্টাইফেণ্ডটো চাওক। গ্ৰেজুৱেট এপ্ৰেণ্টিছে পাব 9000, ট্ৰেড এপ্ৰেণ্টিছে 7000 আৰু ডিপ্ল'মা এপ্ৰেণ্টিছে পাব 8000। চিলেকশ্যন প্ৰচেছটো চাই লওক। যিহেতু ইয়াত কোনো ধৰণৰ ৰিটন এক্সাম নহয়, মেৰিট বেচিছত ইয়াত নিৰ্বাচন কৰা হ'ব মাৰ্কছৰ ওপৰত ভিত্তি কৰি পেলাই। যদি আপোনালোকে পদসমূহৰ বাবে এপ্লাই কৰিব খুজিছে তেতিয়াহ'লে আপোনালোকে ONGC পৰ্টেলত গৈ এপ্লাই কৰিব পাৰিব। ONGC ৰিক্ৰুটমেণ্ট পৰ্টেল বুলি আপোনালোকে অনলাইনত চাৰ্চ কৰিলেও পাই যাব। তাত গৈ আপোনালোকে এপ্লাই কৰিব পাৰিব। 1 ছেপ্টেম্বৰৰ পৰা যিহেতু অনলাইন হৈ আছে আৰু লাষ্ট ডেট হ'ব 20/9/2023। 5 অক্টোবৰত ৰিজাল্ট ঘোষণা কৰা হ'ব। সমূহৰ বাবে আবেদনৰ কথা ভাবিছে তেতিয়াহ'লে ডেছক্ৰিপশ্যন বক্সৰ লিংকত গৈ সম্পূৰ্ণ ন'টিফিকেশ্যনখন চাই ল'ব। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।